আছামলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত ভাৰতত অৱস্থিত কিছুমান লেক বা হ্ৰদৰ বিষয়ে উল্লেখ কৰা হ'ল হ্ৰদ বিভিন্ন কাৰণত সৃষ্টি হ'ব পাৰে বা বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে তাৰে ভিতৰত তিনিটা প্ৰকাৰ হৈছে আৰ্টিফিচিয়েল লেক অক্সব' লেক আৰু ক্ৰেতাৰ লেক আৰ্টিফিচিয়েল লেকবিলাক হৈছে মেন মেড লেক হয় অৰ্থাৎ এইবিলাক হ্ৰদ মানৱ সৃষ্ট হয় কেতিয়াবা এখন নদীৰ একা বেকা বা অকআ পকা গতিৰ ফলতো হ্ৰদৰ সৃষ্টি হয় তেনে হ্ৰদক অক্সব লেক বুলি কোৱা হয় আৰু কেতিয়াবা পৃথিৱীত মিটুৰদ বা উল্কাপিণ্ড খুন্দা মৰাৰ ফলত বা ভলকেনিক এৰেপশ্যনৰ ফলত গাঁতৰ সৃষ্টি হয় হ্ৰদৰ সৃষ্টি হয় তেনে হ্ৰদক ক্ৰেতা লেক বুলি কোৱা হয় যেনে মহাৰাষ্ট্ৰত থকা লোনাৰ হ্ৰদ পানীৰ ফালৰ পৰাও হ্ৰদবিলাকক আৰু দুটা ভাগত ভাগ কৰিব পাৰি সেইকেইটা হৈছে ছল্ট ৱাটাৰ লেক আৰু ফ্ৰেছ ৱাটাৰ লেক ছল্ট ৱাটাৰ লেকৰ পানীৰ সাগৰ দৰে লুনিয়া হয় অৰ্থাৎ এই পানীত চেলিনিটি বা লঘুণতাৰ পৰিমাণ বেছি হয় আনহাতে ফ্ৰেছ ৱাটাৰ লেকৰ পানী লুনিয়া নহয় এনে হ্ৰদৰ পানীত চেলিনিটি বা লঘুণতাৰ পৰিমাণ একেবাৰে কম হয় ইয়াত উল্লেখ কৰা হ্ৰদসমূহৰ ভিতৰত কিছুমান হ্ৰদ ছল্ট ৱাটাৰ লেক হয় আৰু কিছুমান ফ্ৰেছ ৱাটাৰ লেক হয় উলাহদ উলাহদ আছে জম্মু আৰু কাশ্মীৰত এই হ্ৰদ ফ্ৰেছ ৱাটাৰ লেক হয় উলাহ্ৰদ হৈছে ভাৰতৰ ভিতৰত আটাইতকৈ ডাঙৰ ফ্ৰেছ ৱাটাৰ লেক হয় চিলিকাৰ হ্ৰদ চিলিকাৰ হ্ৰদ আছে উৰিষ্যাত ই এটা চেলাইন ৱাটাৰ লেক অৰ্থাৎ ছল্ট ৱাটাৰ লেক হয় চিলিকাৰ হ্ৰদ ভাৰতৰ ভিতৰত আটাইতকৈ ডাঙৰ ছল্ট ৱাটাৰ লেক হয় চিলিকাৰ হ্ৰদ কেৱল ভাৰতৰ ভিতৰতে নহয় এছিয়া মহাদেশৰ ভিতৰত আটাইতকৈ ডাঙৰ ছল্ট ৱাটাৰ লেক হয় ভেম্বানাৰ্থ হ্ৰদ ভেম্বান থ্ৰদ আছে কেৰেলাত ই এটা ফ্ৰেছ ৱাটাৰ লেক হয় আৰু ভেম্বানাৰ থ্ৰদ হৈছে ভাৰতৰ ভিতৰত আটাইতকৈ দীঘল ফ্ৰেছ ৱাটাৰ লেক হয় শিৱাশী চাগৰ হ্ৰদ এই হ্ৰদ মহাৰাষ্ট্ৰত অৱস্থিত ই এটা ফ্ৰেছৰটাৰ লেক হয় ইন্দিৰাচাগৰ হ্ৰদ এই হ্ৰদ মধ্য প্ৰদেশত অৱস্থিত ই এটা ফেচৰটাৰ লেক হয় পেংগুংচ হ্ৰদ এই হ্ৰত লাডাখত অৱস্থিত ই এটা চেলাইন ৱাটাৰ লেক হয় পুলিকেট হ্ৰত পুলিকেট হ্ৰদ আছে অন্ধ্ৰপ্ৰদেশত ই এটা চেলাইন ৱাটাৰ লেক হয় চৰ্দাৰ সৰুব হ্ৰদ এই হ্ৰত আছে গুজৰাটত ই এটা ফ্ৰেছ ৱাটাৰ লেক হয় নাগাৰ্জুনাসাগৰ হ্ৰদ এই হ্ৰদ তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশৰ সীমাত অৱস্থিত এই লেক ফ্ৰেছ ৱাটাৰ লেক হয় লোকটক হ্ৰত লোকটোক হ্ৰদ আছে মণিপুৰত এই হ্ৰদ ফ্ৰেছ ৱাটাৰ লেক হয় গোবিন্দ সাগৰ হ্ৰদ এই হ্ৰদ হিমাচল প্ৰদেশত অৱস্থিত ই এটা ফ্ৰেছ ৱাটাৰ লেক হয় ঢেবৰ হ্ৰত ঢেবৰ হ্ৰদ আছে ৰাজস্থানত এই হ্ৰদ ফ্ৰেছৰটা লেক হয় কাৱাতাল হ্ৰত কাৱতাল হ্ৰত আছে বিহাৰত এই হ্ৰদ ফ্ৰেছৰটা লেক হয় কল্লেৰু সৰত কল্লে হ্ৰত আছে অন্ধ্ৰপ্ৰদেশত ই এটা ফ্ৰেছতা লেক হয় চম্ভৰ হ্ৰত চম্ভৰসৰত আছে ৰাজস্থানত ই এটা চেলাইনাৰ লেক হয় পুষ্ক হৰত পুষ্কৰ হ্ৰদ আছে ৰাজস্থানত ই এটা চেলাইন ৱাটাৰ লেক হয় লোনাখৰত লোনাখৰত আছে মহাৰাষ্ট্ৰত ই এটা চেলাইন ৱাটাৰ লেক হয় ষষ্ঠামকটা হ্ৰত এই হ্ৰত কেৰেলাত অৱস্থিত ই এটা ফ্ৰেছৰটা লেক হয় ডাল হ্ৰত ডাল হ্ৰত আছে জম্মু আৰু কাশ্মীৰত ই এটা ফ্ৰেছৰটা লেক হয় নলসৰূপৰ হৰত এই সৰত গুজৰাটত অৱস্থিত ই এটা ফ্ৰেছ ৱাটাৰ লেক হয় ভীমতাল সৰত ভীমতাল সৰত আছে উত্তৰাখণ্ডত ই এটা ফ্ৰেছ ৱাটাৰ লেক হয় নেনিতাল সৰত নৈনিতাল হৰত আছে উত্তৰাখণ্ডত এই সৰত ফ্ৰেছ ৱাটাৰ লেক হয় পেৰিয়াৰ খৰত পেৰিয়াৰ সৰত আছে কেৰেলাত এই লেক ফ্ৰেছ ৱাটাৰ লেক হয় অষ্টমদী হ্ৰত অষ্টমদী হ্ৰত আছে কেৰেলাত ই এটা ফ্ৰেছৰটা লেক হয় ভোজ তাল হ্ৰত ভোষ্টাল হ্ৰত আছে মধ্য প্ৰদেশত ইয়াৰ পুৰণি নাম হৈছে আপাৰ লেক ই এটা ফ্ৰেছৰটা লেক হয় হুছেন সাগৰ হ্ৰদ হুছেইন সাগৰ হ্ৰত আছে তেলেংগানাত ই এটা ফ্ৰেছৰটা লেক হয় উমিয়াম বা বৰাপানী হ্ৰদ এই হ্ৰত মেঘালয়ত অৱস্থিত ই এটা ফ্ৰেছ ৱাটাৰ লেক হয় চলামুখ হ্ৰদ চলামুখ হ্ৰদ আছে ছিকিমত ই এটা ফ্ৰেছতাৰ লেক হয় চলামুখ হ্ৰদ আছে ভাৰতৰ ভিতৰত আটাইতকৈ উচ্চতাত অৱস্থিত হ্ৰদ গুৰুডংমা হ্ৰদ গুৰুডংমা হ্ৰদ আছে ছিকিমতে ই এটা ফ্ৰেছতাৰ লেক হয় গুৰুদংমা হ্ৰদ হৈছে চলামুখ হ্ৰদৰ পাছতে দ্বিতীয়টো উচ্চতাত থকা হ্ৰদ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিলেও নত জনালোঁ ধন্যবাদ